হেতু এতিয়া ৰাজ্যত নিৰ্বাচন সমাগত গতিকে ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ জনপ্ৰতিনিধিসকলে নিতৌ নন কৌশল গ্ৰহণ কৰিছে নিৰ্বাচনী প্ৰচাৰৰ বাবে আৰু নিজৰ সমষ্টিবাসীক আকৰ্ষণ কৰাৰ বাবে তেওঁলোকে বিভিন্ন ৰণকৌশল গ্ৰহণ কৰিছে কিন্তু সমষ্টিবাসী আসলতে কি ক'ব বিচাৰে তেওঁলোকৰ জনপ্ৰতিনিধি বিষয়ে তেওঁলোকৰ কাম-কাজৰ কেনেদৰে খতিয়ান দাঙি ধৰিব হেয়া জানিবলৈ আমি প্ৰাগ নিউজে এক পদক্ষেপ গ্ৰহণ কৰিছে ভোট দিবকাক আৰু ভোট দিবকাক অনুষ্ঠানত এবাৰ আমি আপোনালোকক লৈ যাব বিচাৰিছো তিতাবৰলৈ আমাৰ সংবাদদাতা চিত্ৰকমল বেজবৰাই জনাব তিতাবৰবাসীয়ে আগন্তুক নিৰ্বাচনত কি বিচাৰিব কাক বিচাৰিব জনপ্ৰতিনিধি হিচাপে আৰু তেওঁৰ পৰা তেওঁলোকে কি আশা কৰিছে হেয়া আমাক জনাব হয় বিধানসভা নির্বাচন সমাগত আৰু নির্বাচনৰ পাক মুহূৰ্তত এতিয়া ৰাজ্য প্ৰান্তে প্ৰান্তে এতিয়া নির্বাচনী ৰণতংকা বাজিবলৈ আৰম্ভ কৰিছে আৰু সমান্তৰালভাৱে এতিয়া প্ৰতিটো ৰাজনৈতিক দলে ব্যাপক তৎপৰতা অব্যাহত ৰাখিছে প্ৰতিটো ৰাজনৈতিক দলৰ নেতা পালিনেতাসকল ইতিমধ্যে ৰাইজৰ মাজত সোমাই পৰিছে সকলোৱে নিজৰ নিজৰ আঁচনিসমূহলৈ এতিয়া এই মুহূৰ্তত এতিয়া কেতবোৰ ৰণকৌশল এই মুহূৰ্তত এতিয়া ভোটাৰ ৰাইজক আকৰ্ষিত কৰাৰ বাবে এতিয়া নামি পৰা পৰিলক্ষিত হৈছে কিন্তু প্ৰশ্ন উত্থাপিত হৈছে যে আমি ভোট দিম কাক কিয়নো এই মুহূৰ্তত এতিয়া ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এতিয়া সাধাৰণ জনতা এতিয়া এশ এবুৰি সমস্যাত কঁকপকাব লগা এটা পৰিস্থিতিৰ সৃষ্টি হৈছে এই মুহূৰ্তত আমি তিতাবৰ চৰাপানী অঞ্চলত উপস্থিত আছোঁ আৰু চৰাপানী অঞ্চলত এতিয়া এটোপাল বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ কৰিব লগা এটা পৰিৱেশ এটা পৰিস্থিতিৰ সৃষ্টি হৈছে আমি কিছু দৃশ্যাংশ দেখুৱাম প্ৰাগ নিউজৰ দৰ্শকসকলক আমি কিছু দৃশ্যাংশ দেখুৱাম যে এতিয়া এইদৰে এতিয়া যিহেতু ৰাজ্য যোৱা সময়ছোৱাত কংগ্ৰেছ চৰকাৰখনে পোন্ধৰ বছৰৰ বিকাশ পোন্ধৰ বছৰ বিশ্বাসৰ কথা ক'লে বা এই মুহূৰ্তত ভাৰতীয় জনতা পাৰ্টিৰ যিখন চৰকাৰ আছিলে চৰকাৰখনে তেওঁলোকে ক'লে যে তেওঁলোকে পাঁচ বছৰ পৰিৱৰ্তনৰ কথা ক'লে কিন্তু যোৱা পাঁচ বছৰত এতিয়া এইদৰে পৰিৱৰ্তন ঘটিল নেকি ইয়াক লৈ এতিয়া প্ৰশ্ন উত্থাপিত হৈছে যিহেতু যোৱা সময়ছোৱাত পোন্ধৰ বছৰ বিকাশ আৰু বিশ্বাসৰ কথা কোৱা তৰুণ গগৈ সেই সময়ত তৰুণ গগৈ নেতৃত্বাধীন চৰকাৰখন বা এই মুহূৰ্তত পৰিৱৰ্তনৰ কথা কোৱা চৰকাৰখন কিন্তু এখনো চৰকাৰে কিন্তু এই মুহূৰ্তত এইসকল সাধাৰণ জনতাৰ কিন্তু সমস্যাসমূহ সমাধান কৰি দিবৰ বাবে সক্ষম নহ'ল যাৰ পৰিপ্ৰেক্ষিততে এতিয়া এইসকল ৰাইজৰ মাজত প্ৰশ্ন উত্থাপিত হৈছে যে প্ৰকৃততে এইসকল ৰাইজে কোনটো ৰাজনৈতিক দলক সমৰ্থন কৰিব বা কোনটো ৰাজনৈতিক দলক ভোটদান কৰিব কিয়নো যিখন চৰকাৰে তেওঁলোকে নিৰ্বাচিত কৰি তোলে সেইখন চৰকাৰে কিন্তু অৱশেষত এইসকল জনসাধাৰণক কিন্তু প্ৰতাৰণা কৰা দেখিবলৈ পোৱা গৈছে তেওঁলোকে বহু মূল্যৱান ভোটটো প্ৰদান কৰে তেওঁলোকে এটা ৰাজনৈতিক দলক তেওঁলোকে ভোটটো প্ৰদান কৰে এখন চৰকাৰ নিৰ্বাচিত কৰে কিন্তু সেই চৰকাৰ নিৰ্বাচিত কৰা যিসকল মূল কাণ্ডাৰী যিসকল মূল ভোটাৰ সেই ভোটাৰসকলে কিন্তু এই মুহূৰ্তত এতিয়া এইদৰে এতিয়া এটোপাল বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ কৰিব লগা আছে যাৰ পৰিপ্ৰেক্ষিতত এতিয়া নদীত এতিয়া এইদৰে খাল খান্দি জীৱ জন্তুৰ দৰে চৰাই চিৰিকটিৰ দৰে নদীৰ পানী তেওঁলোকে সেৱন কৰিব লগা আছে তৃষ্ণা নিবাৰণ কৰিব লগা এটা পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু যাৰ পৰিপ্ৰেক্ষিততে তীব্ৰ প্ৰতিক্ৰিয়াৰো সৃষ্টি হৈছে সমান্তৰালভাৱে তেওঁলোকৰ মাজত প্ৰশ্ন উত্থাপিত হৈছে যে প্ৰত্যেকখন চৰকাৰে তেওঁলোকক ভোট বিচাৰি আহে ভোট প্ৰদান কৰে কিন্তু সমস্যাসমূহ কিন্তু সমাধান নকৰে গতিকে এই মুহূৰ্তত এতিয়া কি ক'ব খুব কেনেকুৱা কি ক'ব এই মুহূৰ্তত কি নকম ছাৰ আমি তো এই পানীরে কথাটো কম আর কি কম হ্যাঁ আমি তো সব সব সরকারকে ভাল পাওয়া সবকে আমি ভোট দিই হ্যাঁ ভাল বুলে ভোট দিই আমি নাই হ্যাঁ তা আমাকেও তো চাব লাগে ন ভোটটো পালে আমার মন্ত্রী হয়ে গলি সেইটো তো তাহাতে পাহরি যাব নালাগে হ্যাঁ আমি এতে মজদুর হলো এতে মজদুরের পরে তো ভোটটো পাই থাকে ন হ্যাঁ আর যদি আমার যদি পানি যদি যোগানে নিদিয়ে কিবা এটা আমি যোগানে নাপাও তো আমি কোন মন্ত্রীক জিকালে ভাল হব হ্যাঁ কাক জিকাব লাগিব হ্যাঁ আমি কাক ক'বলৈ যাম আমাৰতো গাড়ী ঘোঁৰা নাই যে আমি যাম মন্ত্ৰীৰ ওচৰত যাম পানী প্ৰব্লেম পাইছোঁ আমাৰ পানী টিউবেল লাগে পানী যোগান লাগে আমি তো ক'ব নোৱাৰোঁ নগৈ আপোনালোকৰ সমস্যাসমূহ যে হৈছে কিমান দিনীয়া সমস্যা কিমান দিন এইটো আমি জন্ম নোপোৱালৈকে নৈটো আছে আৰু জন্ম নোপোৱালৈকে আমি এহে পানীয়ে খাই আছোঁ আমাৰ কোনো টিউবেল নাই কোনো এটা ৰিং কোৱা নাই কোনো পানীৰ ব্যৱস্থা নাই নাই এই কোম্পানীৰ ফালৰ পৰাও আমি টিউবেল পোৱা নাই পানী যোগান পোৱা নাই আৰু চৰকাৰৰ ফলা পোৱা নাই নিশ্চিতভাৱে চৰকাৰখনে যোৱা সময়ছোৱাত একবিংশ শতিকাৰ কথা কৈছিল একবিংশ শতিকাত বিকশিত অসমৰ কথা কৈছিল যোৱা সময়ছোৱাত তেওঁলোকে পাঁচ বছৰ পোন্ধৰ বছৰ বিকাশ পোন্ধৰ বছৰ বিশ্বাসৰ কথা কৈছিল ঠিক তেনেদৰে এই মুহূৰ্তত পৰিৱৰ্তনৰ কথা কৈছিল কিন্তু বাস্তৱ ক্ষেত্ৰত কিন্তু এয়া জানো পৰিৱৰ্তন বা এয়া জানো পোন্ধৰ বছৰ হোৱা বিকাশ আৰু পোন্ধৰ বছৰ হোৱা বিশ্বাসৰ এয়া জানো নমুনা হ'ব পাৰে ইয়াক লৈ ভোটাৰৰাইজে প্ৰশ্ন উত্থাপন কৰিছে আৰু তেওঁলোকে এই মুহূৰ্তত উল্লেখ কৰিছে যে প্ৰকৃততে তেওঁলোকে ভোট দিব কাক তেওঁলোক নিজে আশ্বস্ত নহয় বা বিপাঙত কিয়নো প্ৰত্যেকখন চৰকাৰকে তেওঁলোকে ভোট প্ৰদান কৰিছে যোৱা সময়ছোৱাত এটা সময়ত তেওঁলোকে কংগ্ৰেছ চৰকাৰখনক শাসনলৈ আনিছিল তাৰ পৰৱৰ্তী সময়ত তেওঁলোকে বিজেপি চৰকাৰখনক শাসনলৈ আনিছিল কিন্তু বাস্তৱ ক্ষেত্ৰত এখন চৰকাৰে কিন্তু এই মুহূৰ্তত কিন্তু তেওঁলোকৰ সমস্যাসমূহ কিন্তু সমাধান কৰিব নোৱাৰিলে আমি কিছু আঁতৰলৈ যদি দেখুৱাবলৈ যত্ন কৰিম যিহেতু যথেষ্ট সংখ্যক চৰাপানী অঞ্চলৰ যথেষ্ট সংখ্যক ৰাইজ এই মুহূৰ্তত তেওঁলোকে এতিয়া এইদৰে এতিয়া নদী পানী সেৱন কৰিব লগা আছে নদীৰ পানী সংগ্ৰহ কৰিব লগা আছে তেওঁলোকে ইয়াৰ পৰাই পানী সেৱন কৰিব লগা হয় ধোঁৱা পখলাৰ পৰা ধৰি সকলো ধৰণৰ আৰু এটা অকণমান যদি আহিব অকণমান কথা পাতিব পৰা হ'ব নেকি এটা অকণমান কথা পাতিব পৰা হ'ব নেকি
কেনেকুৱা হ'ব পানী সমস্যাটো কি কি হৈছে এটা অলপ অ বাগিচা অঞ্চলৰ ৰাইজ গতিকে যথেষ্ট তেওঁলোকে কিছু কথা কোৱাত অসুবিধা পাইছে গতিকে আমি কিছু দৃষ্টান্ত এখন সমান্তৰালভাৱে আমি বিদায় ল'ম যে এতিয়া ৰাজ্য চৰকাৰ এখনে তেওঁলোকে যোৱা সময়ত বিভিন্ন আঁচনিৰ কথাও কৈছিল কিন্তু বাস্তৱ ক্ষেত্ৰত এইসমূহ আঁচনিয়ে কিন্তু এই মুহূৰ্তত চাহ বাগিচা অঞ্চলৰ এইসকল ৰাইজক কিন্তু ঢুকি নাপালে কেৱল চাহ বাগিচা অঞ্চল বুলিয়ে নহয় তিতাবৰ অঞ্চলৰ যিটো চৰাইপানী অঞ্চল তিতাবৰ নগৰ মাজমজিয়া তিতাবৰ সমষ্টিটোৰ মাজমজিয়া যিখন পাৰ হৈ গৈছে সেইখন হৈছে চৰাইপানী নদী আৰু এই চৰাইপানী নদীখনৰ যিসমূহ অঞ্চল আছে এই নদীখনৰ যিসমূহ ঘাট আছে এই ঘাটসমূহত এতিয়া প্ৰত্যেকটো ঘাটতে এতিয়া এইদৰে এতিয়া জনসাধাৰণে কিন্তু নদীৰ পানী খাই নদীৰ পানী সেৱন কৰি এতিয়া জীৱিকা নিৰ্বাহ কৰিব লগা আছে আমি পুনৰবাৰ আমি দেখুৱাবলৈ যত্ন কৰিছোঁ যে এতিয়া কেনেকৈ তেওঁলোকে পানী সংগ্ৰহ কৰে তাৰ আমি নমুনাটো দেখুৱাবলৈ যত্ন কৰিছোঁ যিহেতু পৰিৱৰ্তনৰ কথা কৈছিল চৰকাৰখনে বাস্তৱ ক্ষেত্ৰত এনেকৈ পৰিৱৰ্তন সাধন কৰা হ'ল নেকি ইয়াক লৈ প্ৰশ্ন উত্থাপিত হৈছে গতিকে নিশ্চিতভাৱে যোৱা এতিয়া ৰাজ্যত এতিয়া নিৰ্বাচনী ৰণৰংকা বাজিছে নিৰ্বাচনী বিকুল বাজিছে সকলো ওলাই আহিছে আৰু সকলোৱে নিৰ্বাচনী এইখিনিতে লৈছো আন এক বাণিজ্যিক বিৰতি।